Namaskar. Assamese official channel lai swagatam janaisu. Bondhu sokol latest Assam government job 2021 August mahor notun nijukti paise. So ei nijukti kuntur department or ulaise postur nam keta keta post ase aru education qualification ki lagibo ei sokolubor ei video tor juge jonua hobo. So video to skip nokora koi sampurna sabo aru eta request apuni jodi prothom bar lai amar channel to visit korise tene hole subscribe to dobai rakhibo aru bell iconot goi অলট গৈ ক্লিক কৰি ৰাখিব যেতিয়া আমাৰ চেনেলত নতুন নতুন জব আপডেট আপলোড কৰা হ'ব পুন প্ৰথমে আপুনি সেই নোটিফিকেশন পাই যাব সো বন্ধুসকল আজি জব আপডেটৰ অফিচিয়েল নোটিফিকেশনখন এবাৰ আমি চাই লওঁ সো বন্ধুসকল এইখনে হৈছে ইয়াৰ অফিচিয়েল নোটিফিকেশনখন এই নোটিফিকেশনখন প্ৰকাশ পাইছে আসাম টি এমপ্লয়ী প্ৰভিডেন্ট ফাউণ্ড অৰ্গেনাইজেশ্যন অৰ্থাৎ এটিইপিএফৰ তৰফৰ পৰা সো ইয়াৰ পোষ্টৰ নাম আছে Junior assistant, aro total number post hobo 25, ortha posista yar post mukoli paise. Tobunduko call yar tolot a post kumuhar category wise or diase. So open category babe, total dosta post takibo, aro OBC MOBC babe, hatta post pabo, SC babe duta, STP duta pabo, aro STSR babe eta takibo, EWS candidate kokolor babe duta takibo, PWD candidate or babe eta post takibo, so total posista post hobo. তো ইয়াৰ পিছত এডুকেশন কোৱালিফিকেশনটো চাইলো সো বন্ধুসকল এসিস্ট্যান্ট পোষ্টৰ বাবে গেজেট হ'ব লাগিব ইন এনি ডিসিপ্লিন অৰ্থাৎ যিকোনো ষ্ট্ৰিমতে গেজেট কমপ্লিট হ'ব লাগিব জেনে বিএ বিএসসি নবা বিকম যিকোনো এটা ষ্ট্ৰিমত ডিগ্ৰী কমপ্লিট হ'ব লাগিব তাৰ পিছত সেকেন্ডটো পইণ্ট আছে মিনিমাম 6 মন্থৰ বাবে ডিপ্লোমা নবা সার্টিফিকেট থাকিব লাগিব ইন কম্পিউটাৰত সো বন্ধুসকল সমূহীয়া কম্পিউটাৰ কোর্স থাকিব লাগিব সো এই কোর্সটোৰ লিখা আছে ডাটাবেস ইন্টাৰনেট ইমেইল এণ্ড কম্পিউটাৰ টাইপ আসামিস ইংলিছ সকলোবোৰ জনা হ'ব লাগিব অৰ্থাৎ আপোনাৰ কম্পিউটাৰৰ জ্ঞান থাকিব লাগিব ইয়াৰ পিছত এজটো আছে 21 বছৰৰ পৰা 38 বছৰলৈকে আবেদন কৰিব পাৰিব আৰু যদি আপুনি OBC MOBC হয় তেনেহলে 3 বছৰ অতিক্ত পাব অৰ্থাৎ 41 বছৰলৈকে এপ্লাই কৰিব পাৰিব তাৰ পিছত আছে 5 বছৰ পাব STSC কেন্ডিডেট সকলে আপ টু 43 ইয়াৰলৈকে আবেদন কৰিব পাৰিব তাৰ পিছত আছে 10 বছৰ অতিক্ত পাব যদি আপুনি PWD কেন্ডিডেট হয় তেনেহলে 10 বছৰ অতিক্ত পাব So, ইয়াৰ পিছত আছে এ পোষ্ট কিটাৰ সিলেকচন মোড তো ইয়াৰ সিলেকচন মোড দুটা ষ্টেজত হ'ব সো প্ৰথমটো ষ্টেজৰ সিলেবাসটো থাকিব জেনেৰেল ষ্টাডিজ ইনক্লুডিং কারেন্ট এফৰ্স নেচনেল আৰু ইন্টাৰনেচনেলৰ টোটেল 60 মাৰ্কছৰ কোৱেশ্চন আহিব আৰু সেকেন্ডটোত আছে জেনেৰেল ইংলিছ আহিব 20 মাৰ্কছৰ আৰু তিনি নম্বৰত আছে এৰিথমেটিকৰ 20 মাৰ্কৰ কোৱেশ্চন আহিব সো প্ৰথম ষ্টেজৰ টোটেল 100 মাৰ্কছৰ আহিব আৰু এই 100 মাৰ্কছৰ কোৱেশ্চন কমো সোইচ টাইপ কোৱেশ্চন আহিব সো ইয়াৰ পিছত সেকেন্ড ষ্টেজ আছে সো প্ৰথমত আছে কম্পিউটাৰ টেষ্ট থাকিব ইংলিছ এণ্ড আসামিজ টাইপিং আহিব 20 মাৰ্কৰ তাৰ সেকেন্ডটোত আছে এবিলিটি টেষ্ট ইন ইংলিছ ৰাইটিং এবিলিটি টেষ্ট সেল ইনক্লুডিং ড্ৰাফ্ট প্ৰিচেছ ৰাইটিং কম্প্ৰেহেনশ্যন ইজি এছেট্ৰা আহিব 30 মাৰ্কছৰ সো ইয়াৰ টোটেল মাৰ্কছ 50 মাৰ্কছ থাকিব তো ইয়াৰ পিছত আছে ইয়াৰ দৰমহাটো সো এই পোষ্টকিটাৰ দৰমহা মাতলি পাব 14000ৰ পৰা 49000লৈকে পাব হুইথ জিপি থাকিব 6200 টকা সো ইয়াৰ পিছত আছে হাউ টু এপ্লাই সো এইকেইটা পোষ্ট যদি আবেদন কৰিব বিচাৰিছে তেনেহলে কেনেকৈ আবেদন কৰিব পাৰিব সো বন্ধুসকল এইকেইটা পোষ্ট অনলাইন যোগে আবেদন কৰিব পাৰিব তো ইয়াত ৱেবছাইটটো দিয়া আছে www.atepfo recruitment.in সো এই ৱেবছাইটটোত গৈ আবেদন কৰিব পাৰিব আৰু বন্ধুসকল আপুনি যদি আবেদন কৰিব বিচাৰিছে আমাৰ ভিডিঅটো ডিসক্রিপশনত ইয়াৰ লিংকটো দি দিম আৰু এডভাৰ্টাইজমেণ্টৰ লিংকটো দি দিম সো এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি ভালদৰে পৰিচাই লব পাৰিব আৰু যদি আপুনি আবেদন কৰিব বিচাৰিছে আপুনি কলৈকো যাব নালাগে আমাৰ ভিডিঅটো ডিসক্রিপশনৰ তলত লিংক দিয়া আছে সো তাৰ পৰা ক্লিক কৰি আপুনি অনলাইন যোগে আবেদন কৰি লব পাৰিব সো বন্ধুসকল এই আবেদন কৰিবলৈ আপোনালোকক কি কি ডকুমেণ্টছ লাগিব সো প্ৰথমতে পাসপোৰ্ট সাইজ ফটো লাগিব তো দ্বিতীয়ত হৈ গ'ল এডমিট কাৰ্ড নহবা মেট্ৰিকৰ চাৰ্টিফিকেটখন লাগিব তো এই ডকুমেণ্টছটো ইন ছাপৰ্ট অফ এজ প্ৰুফ হিচাপে দিব লাগিব সো ইয়াৰ পিছত লাগিব ডিগ্ৰী পাছ চাৰ্টিফিকেট উইথ মাৰ্কশ্বিট দিব লাগিব তাৰপিছত আছে চিগনেচাৰটো দিব লাগিব স্কেনিং আৰু ইয়াৰ পিছত কাষ্ট চাৰ্টিফিকেট যদি আপুনি OBC MOBC STSC কেটেগৰীৰ কেণ্ডিডেট হ'লে দিব লাগিব আৰু জেনেৰেল হ'লে কাষ্ট চাৰ্টিফিকেট দিব নালাগে তো ইয়াৰ পিছত আছে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব তো ইয়াৰ পিছত আছে কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট আৰু ইয়াৰ পিছত আছে ডিচিবিলিটি চাৰ্টিফিকেট তো ইয়াৰ পিছত আছে ইনকাম এণ্ড এছেছ চাৰ্টিফিকেট সো বন্ধুসকল অনলাইন আবেদন কৰিব হ'লে এইখিনি ডকুমেণ্টছ আপলোড কৰিব লাগিব ইয়াৰ পিছত আছে এপ্লিকেশ্যন ফিজ সো এইকেইটা পোষ্ট আবেদন কৰিব হ'লে এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব সো ইয়াৰ 300 টকা পে' কৰিব লাগিব
যদি আপুনি এছ চি এছ টি হয় তেনেহ'লে 200 টকা পে' কৰিব লাগিব আৰু যদি আপুনি ডিচেবিলিটি পি ডাব্লিউ ডিৰ হয় তেনেহ'লে কোনো পে' কৰিব নালাগে চ' বন্ধুসকল এই পষ্টকেইটাৰ লাষ্ট ডেট হ'ব তো বন্ধুসকল 30 আগষ্ট 2021 আবেদন কৰিব পাৰিব চ' ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বন্ধুসকললৈ শ্বেয়াৰ কৰি দিব পুনৰ এবাৰ লগ পোৱাৰ সাথে আজিলৈ ইমানটা সামৰিছোঁ ধন্যবাদ